গুৱাহাটীত আন্তঃৰাষ্ট্ৰীয় চুৰি মোবাইলৰ বৃহৎ সাম্ৰাজ্য। অতি শীঘ্ৰে দিল্লীত অভিযান চলাব ক্ৰাইম ব্ৰাঞ্চে। বিতৰ্কিত ধৃত ব্যৱসায়ী ভৱেশ শৰ্মাৰ মুখত বহুজনৰ নাম। ভাৰতৰ বিভিন্ন ৰাজ্যৰ চুৰি মোবাইলবোৰ বাংলাদেশলৈ সৰবৰাহ কৰি আহিছে দিল্লীৰ এটা বৃহৎ চক্ৰয়। এই ৰেকেটটোৱে গঢ়ি তোলা কলা বজাৰখনৰ অন্যতম অংশীদাৰ আছিল গুৱাহাটীৰ এজন ভৱেশ শৰ্মা নামৰ ব্যৱসায়ী। বিতৰ্কিত ব্যৱসায়ীজনক শুকুৰবাৰে গুৱাহাটীৰ আঠগাঁৱৰ বিনায়ক এনক্লেভৰ পৰা গ্ৰেপ্তাৰ কৰিছিল মহানগৰ আৰক্ষীৰ ক্ৰাইম ব্ৰাঞ্চে। পল্টন বজাৰ থানাৰ গোচৰ নম্বৰ 26/24 ভিত্তিত গ্ৰেপ্তাৰ ভৱেশক। এইজন গুৱাহাটীৰ ব্যৱসায়ী ভৱেশ শৰ্মা সম্প্ৰতি আঠ দিনৰ আৰক্ষীৰ জিম্মাত আছে। ধৃত ভৱেশ শৰ্মা কুৰিয়াৰ ছাৰ্ভিচৰ জৰিয়তে নথি পত্ৰ অবিহনে হাজাৰ হাজাৰ চুৰি মোবাইল বাংলাদেশলৈ সৰবৰাহ কৰি আহিছিল ভৱেশ শৰ্মা এণ্ড কোম্পানীয়ে। ইতিমধ্যে এই চক্ৰটোৰ পৰা 185টাকৈ চুৰি মোবাইল জব্দ কৰিছে আৰক্ষীয়ে। এই বৃহৎ নেক্সাছটোৰ সামান্য মাত্ৰ এজন সদস্যহে আছিল ভৱেশ শৰ্মা। নেক্সাছটোৱে দিল্লীৰ পৰা নিয়ন্ত্ৰণ কৰে এই বিশাল সাম্ৰাজ্যখন। প্ৰথমে দেশৰ বিভিন্ন প্ৰান্তৰৰ পৰা চুৰি হোৱা মোবাইলবোৰ আহে গুৱাহাটীলৈ আৰু তাৰ পিছত গুৱাহাটীৰ পৰা শ্বিলং হৈ যায় বাংলাদেশলৈ। ইতিমধ্যে আৰক্ষীৰ জেৰাত এইজন ভৱেশে প্ৰকাশ কৰিছে এই বৃহৎ নেক্সাছটোৰ বহু চাঞ্চল্যকৰ তথ্য। দিল্লীৰ বহু নামী দামী ব্যৱসায় জড়িত এই সৰবৰাহৰ আঁৰত নিত কোটি কোটি টকাৰ কাৰবাৰ চলে এই কলা ব্যৱসায়ত। হাৱালাৰ জৰিয়তে আদান প্ৰদান হয় কলা ব্যৱসায়ৰ বৃহৎ ধন। এই বৃহৎ নেক্সাছটোৰ সৈতে জড়িত বহু ব্যৱসায়ীৰ নাম আৰক্ষীক দিছে ধৃত ভৱেশ শৰ্মাই। অৱশ্যে তদন্তৰ খাতিৰত নাম ৰাজহুৱা কৰা নাই ক্ৰাইম ব্ৰাঞ্চে। জানিব পৰা মতে অতি শীঘ্ৰে এই নেক্সাছটোৰ তদন্তৰ বাবে দিল্লীত অভিযান চলাব গুৱাহাটীৰ ক্ৰাইম ব্ৰাঞ্চে। কিন্তু ক্ৰাইম ব্ৰাঞ্চৰ অভিযানে পুলিয়ে পোখাই উভালিব পাৰিবনে এই বৃহৎ চক্ৰটো, সেয়া হ'ব সময়তহে স্পষ্ট। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। গুৱাহাটীত আন্তঃৰাষ্ট্ৰীয় চুৰি মোবাইলৰ বৃহৎ সাম্ৰাজ্য। অতি শীঘ্ৰে দিল্লীত অভিযান চলাব ক্ৰাইম ব্ৰাঞ্চে। বিতৰ্কিত ধৃত ব্যৱসায়ী ভৱেশ শৰ্মাৰ মুখত বহুজনৰ নাম। ভাৰতৰ বিভিন্ন ৰাজ্যৰ চুৰি মোবাইলবোৰ বাংলাদেশলৈ সৰবৰাহ কৰি আহিছে দিল্লীৰ এটা বৃহৎ চক্ৰয়। এই ৰেকেটটোৱে গঢ়ি তোলা কলা বজাৰখনৰ অন্যতম অংশীদাৰ আছিল গুৱাহাটীৰ এজন ভৱেশ শৰ্মা নামৰ ব্যৱসায়ী। বিতৰ্কিত ব্যৱসায়ীজনক শুকুৰবাৰে গুৱাহাটীৰ আঠগাঁৱৰ বিনায়ক এনক্লেভৰ পৰা গ্ৰেপ্তাৰ কৰিছিল মহানগৰ আৰক্ষীৰ ক্ৰাইম ব্ৰাঞ্চে। পল্টন বজাৰ থানাৰ গোচৰ নম্বৰ 26/24 ভিত্তিত গ্ৰেপ্তাৰ ভৱেশক। এইজন গুৱাহাটীৰ ব্যৱসায়ী ভৱেশ শৰ্মা সম্প্ৰতি আঠ দিনৰ আৰক্ষীৰ জিম্মাত আছে ধৃত ভৱেশ শৰ্মা। কুৰিয়াৰ ছাৰ্ভিচৰ জৰিয়তে নথি পত্ৰ অবিহনে হাজাৰ হাজাৰ চুৰি মোবাইল বাংলাদেশলৈ সৰবৰাহ কৰি আহিছিল ভৱেশ শৰ্মা এণ্ড কোম্পানীয়ে। ইতিমধ্যে এই চক্ৰটোৰ পৰা 185টাকৈ চুৰি মোবাইল জব্দ কৰিছে আৰক্ষীয়ে। এই বৃহৎ নেক্সাছটোৰ সামান্য মাত্ৰ এজন সদস্যহে আছিল ভৱেশ শৰ্মা। নেক্সাছটোৱে দিল্লীৰ পৰা নিয়ন্ত্ৰণ কৰে এই বিশাল সাম্ৰাজ্যখন। প্ৰথমে দেশৰ বিভিন্ন প্ৰান্তৰৰ পৰা চুৰি হোৱা মোবাইলবোৰ আহে গুৱাহাটীলৈ আৰু তাৰ পিছত গুৱাহাটীৰ পৰা শ্বিলং হৈ যায় বাংলাদেশলৈ। ইতিমধ্যে আৰক্ষীৰ জেৰাত এইজন ভৱেশে প্ৰকাশ কৰিছে এই বৃহৎ নেক্সাছটোৰ বহু চাঞ্চল্যকৰ তথ্য। দিল্লীৰ বহু নামী দামী ব্যৱসায় জড়িত এই সৰবৰাহৰ আঁৰত নিত কোটি কোটি টকাৰ কাৰবাৰ চলে এই কলা ব্যৱসায়ত। হাৱালাৰ জৰিয়তে আদান প্ৰদান হয় কলা ব্যৱসায়ৰ বৃহৎ ধন। এই বৃহৎ নেক্সাছটোৰ সৈতে জড়িত বহু ব্যৱসায়ীৰ নাম আৰক্ষীক দিছে ধৃত ভৱেশ শৰ্মাই। অৱশ্যে তদন্তৰ খাতিৰত নাম ৰাজহুৱা কৰা নাই ক্ৰাইম ব্ৰাঞ্চে। জানিব পৰা মতে অতি শীঘ্ৰে এই নেক্সাছটোৰ তদন্তৰ বাবে দিল্লীত অভিযান চলাব গুৱাহাটীৰ ক্ৰাইম ব্ৰাঞ্চে। কিন্তু ক্ৰাইম ব্ৰাঞ্চৰ অভিযানে পুলিয়ে পোখাই উভালিব পাৰিবনে এই বৃহৎ চক্ৰটো, সেয়া হ'ব সময়তহে স্পষ্ট। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।